এটা আপনারা দেখা পাইছে মূল লগত এখন আছে KTM একচুয়ালি এখন KTM দেখা পাই আছে ডিউক আর ইউজড সেকেন্ড হ্যান্ডত এখন এখন পাইছো বেস্ট অপশন একচুয়ালি বেস্ট ডিলত পাইছো আর ওয়েল মেইনটেইন বাইক এই সাইডে আপনারা দেখা পাই আছে বাকি সব গ্রাফিক্স এন অল করা আছে আর এই সাইডে ইভেন হেডল্যাম্প আপনারা দেখা পাইছে যোনটো BS6 এর হ্যালো হোয়াট ইজ আপ পিপল ওয়েলকাম টু আনাদার ব্লগ হ্যান্ড গাইজ এই সাইডে আপনার এটা ভাবছে আমি টেবলের একটা পুরো অডিও সেট আপ উলাই থাকি জাস্ট বিকজ আপনাদেরও গম পাই আছে কি আমার সাউন্ড কোয়ালিটি হাই ডোন্ট নো কি কোড মিস হয়ে আছে কোড কি আমার কমি হয়ে আছে একদমে গম পাওয়া নাই আর সেই কারণে গোটে আমার অডিও সেট আপ উলাই লিছো আর এটা আমি চেক করিম কি কোনটো অডিও বেশি বেটার সাউন্ড দিয়ে আর বেটার কোয়ালিটি হয় সেই আমি চেক করিম এটা আপনার সেট আপ খিনি দেখাব গৈ আছো এই মানে রিসেন্টলি লইছো এই আপনাদের জানে মিডিয়াম উড আগতে এই যোনটো আছে হিরো 11 তাক মই এডাপ্টারে চলাইছিল যোনটো এইটো এডাপ্টার আপোনালোকে ভাবিছে এটা নহয় দুটা দুটা রাখিছিল বাট দুটাই আমার কাম দিয়া নাই যোনটো সাউন্ড কোয়ালিটিত হয় তো সেইটো বাবে মই কি কৰিছিল মিডিয়াম মুড জাস্ট বিকজ অফ সুপার বাইক মিডিয়াম মুড লাগিব তো সেইকাৰণে মই মিডিয়াম মুড লৈ লৈছিলোঁ বাট যোনটো এতিয়া মাইক ইউজ কৰিছোঁ সেইটো একচুয়ালি ইয়াতে ভিতৰতে আছে হেলমেটৰ ভিতৰতে আছে মই আপোনালোকক জাস্ট ওলাই কেনে দেখাইছোঁ এইটো আপোনালোকে ভাবিছে এইটো মই ডেড কেটো লগাইছোঁ ইভেন কি আমাৰ যোনখিনি নয়েজ থাকে নয়েজখিনি কেনচেলেশ্যন হওক সেইটো কাৰণে লৈছিলোঁ বাট এইটো মাইক আপোনালোকক দেখাইছোঁ যোনটো 2000ৰ কৈছিলোঁ এই 2000ৰ মাইকটো হ'ল আপোনালোকে যদি দেখা পাই আছে এইটো আপোনালোকে ভাবিছে ছোনীৰ হয় বাট সিমান ভাল পাৰফৰ্ম কৰা নাই আৰু সেইটো কাৰণে এতিয়া এই মাইকটো আমি ছাইডত ৰাখিম 2000 টকীয়া মাইক এনেকৈ ছাইডত আৰু এই ছাইডে এইটো মেবি আমাৰ 300 টকা লৈছিলে আৰু এইটো মেবি আমাৰ 500 টকা লৈছিলে তো এই দুটা এতিয়া আমি চেক কৰিম আৰু লগত এতিয়া প্ৰথম এইটো যোনটো 300 টকীয়া আছিলে সেই 300 টকীয়াটো আপোনালোকক ছেট আপ ওৱান হ'ব সেই ছেট আপ ওৱানৰ এতিয়া আপোনালোকক চাউণ্ড শুনাইছোঁ চেক কৰক এণ্ড গাইজ এতিয়া আমি ছেট আপ ওৱানটো চেক কৰি আছোঁ হেল্ল' 1-2-3 মাইক চেক হেল্ল' 1-2-3 মাইক চেক এইটো আপোনালোকে ভাবিছে মাইক আৰু এইটো 300 টকীয়া মাইকটো হেল্ল' গাইজ এতিয়া আপোনালোকে ক'ব লাগে কি কেনেকুৱা পাই আছে এইটোৰ কোৱালিটি আৰু হোপ আপোনালোকে এইটোত বেটাৰ পাই আছে আগৰ 2000ৰ তুলনাত তো আপোনালোকে নিশ্চয় কমেণ্ট কৰি কেনে জনাওক তেতিয়াহে মই গম পাম এইটো হ'ল ছেট আপ ওৱান এতিয়া আমি 500 টকীয়া মাইকটো এতিয়া আমি ইয়াতে চেক কৰিম কি কেনেকুৱা কি চাউণ্ড আহে চলো গাইজ এতিয়া ছেট আপ টুত যাওঁ আমি এণ্ড গাইজ এই চাইডে আমি 500 টকীয়া মাইকত আহি গৈছোঁ এইটো আপোনাৰ আছে 500 টকীয়া মাইকটোত আৰু এনেকুৱা মুখৰ ওচৰতো থাকেতো ইমান মানত থাকে তো ইমান মানতো আমি চেক কৰোঁ হেল্ল' 1-2-3 মাইক চেক হেল্ল' মটৰ ব্লগিং ছেট আপ এই দুটাৰ ভিতৰত এটা হ'ব যোনটো ছেট আপ ওৱান দেখালোঁ আৰু এইটো ছেট আপটো এই দুটাৰ ভিতৰত এটা হ'ব কোনটোৰ বেছি কোৱালিটি ভাল আহি আছে নম্বৰ ওৱান নে নম্বৰ টু আপোনালোকে নিশ্চয় কমেণ্ট কৰি কেনে জনাওক আৰু হোপফুলি চাউণ্ড আহি আছে তো গাইজ এতিয়া আমাৰ মটৰ ব্লগিং ছেট আপ চেঞ্জ হ'ব আৰু এতিয়া আপোনালোকে হেডফোন ইউজ কৰি কেনেও আপোনালোকে চেক কৰিব পাৰে কি কোনটো বেটাৰ আহি আছে একচুৱেলি আপোনালোকে যোনটো সেইটোৱে মই লগাম ছেট আপ ওৱান বা ছেট আপটো তো গাইজ এতিয়া কমেণ্ট গাইজ কমেণ্ট কমেণ্ট শুনা পালে আৰু এতিয়া মেইন মুদ্দাত আহোঁ কি মই এতিয়া এটা জেগাত ওলাই যাব ওলাইছোঁ একচুৱেলি আমি এখন বাইক লোৱা কথা আছে আৰু এটা প্লেনিং কৰিছোঁ কিছুমান লৈছোঁ কি আমি ইউজ বাইক এখন ল'ম একচুৱেলি নতুন বাইক নলওঁ কিহৰ কাৰণে নতুন বাইক ল'লে লোন ল'ব লাগিব আৰু মই বিচাৰি আছোঁ কি ইটো বছৰত এখন গাড়ী লওঁ গতিকে মই এক্সপালছখন প্ৰথমবাৰ দেখি কেনে যেনেকৈ মই ফ্ৰেণ্ড হৈ গৈছিলোঁ সেনেকৈ এতিয়া মই জিমনি মাৰুতি চুজুকীৰ এখন জিমনি দেখা পাই কেনে মই ফ্ৰেণ্ড হৈ গৈছোঁ গুৱাহাটী জিমনিখন ল'ম তো সেইকাৰণে এতিয়া আমি নতুন ব্ৰেণ্ড নিউ বাইকৰ পৰা আমি ইউজ বাইকলৈ আমি কনভাৰ্ট হৈছোঁ আৰু আমি ডিচিশ্যন লৈছোঁ কি এতিয়া আমি এখন বাইক চাব যাম আৰু এই চাইডে গাইজ আপোনালোকে দেখা পাইছে কেনেকুৱা ৰ'দ এনেকুৱা ৰ'দত ওলাই যাবৰ কাৰণে মই কৰোঁ স্কিন প্ৰটেক্ট আৰু মই কৰোঁ মামা আৰ্টৰ হাইড্ৰাজেল ইণ্ডিয়ান ছানস্ক্ৰীন আৰু ইয়াতে আছে এল'ভেৰা আৰু ৰাজবেৰী যিয়ে আমাক প্ৰটেক্ট কৰিব হাৰ্মফুল ছান ৰেৰ পৰা যেনে আপোনাৰ UVA আৰু UVB লগতে ইয়াতে আছে SPF 50 আৰু আমাৰ স্কিন হাইড্ৰেট ৰাখে লগতে চুইটেবল ফৰ অল স্কিন টাইপ আৰু বেষ্ট পাৰ্টটো হ'ল এইটো ছেফ চাৰ্টিফাইড ডেট মিনছ ন' টক্সিক জাষ্ট নেচাৰেল গুডনেছ যোনটো ছানস্ক্ৰীন হয় বহুতে বেছি লাইট ৱেইট হয় আপোনালোকে দেখা পাইছে আৰু নন ষ্টিকি হয় আৰু লগতে আপোনালোকে যদি আপোনালোকে মামা আৰ্টৰ প্ৰডাক্ট কিনে তেতিয়াহ'লে মামা আৰ্টে আপোনালোকৰ অৰ্ডাৰৰ এগেইনষ্টত এটা গছ ৰুব কোনটো জাতি আৰু ক'ত ৰুইছে গোটেইখিনি আপোনালোকক উইথ জিঅ' লোকেশ্যন আপোনালোকক লিংকত শ্বেয়াৰ কৰিব আৰু মামা আৰ্ট হ'ল প্লাষ্টিক পজিটিভ আৰু আপোনালোকে যদি মামা আৰ্ট শ্বপ কৰিব খুজিছে তেতিয়াহ'লে স্ক্ৰীনত আহি থকা কুপন ইউজ কৰিলে আপোনালোকে 20% ডিছকাউণ্ট পাব আৰু মামা আৰ্টৰ প্ৰডাক্ট আপোনালোকে অফলাইনো পাই যাব তো যদি আপোনালোকে শ্বপ কৰিম বুলি ভাবিছে ডিছক্ৰিপশ্যনত থাকিব লিংক আপোনালোকে গৈ কিনে শ্বপ কৰিব পাৰে আৰু এই চাইডে ডেকা আৰু মই গৈ আছোঁ একচুৱেলি এখন বাইক চাবৰ কাৰণে ইউজ বাইক চাবৰ কাৰণে আৰু মই আপোনালোকে জানে কি আমি বিচাৰি আছিলোঁ KTM 390 গাইজ বাট এতিয়া এখন বাইক পাইছোঁ KTMৰে হয় বাট কোনটো কি হয় সেইখিনি আপোনালোকক গৈ কেনে দেখাই আছোঁ তো লেটছ গো ডেকা কি কৰা এইটো কিবা পাৰিনে ল'ব হা তথাপিও যোনটো বিচাৰি আছিলোঁ সেই বস্তুটো যদি পালোঁ হয় বেছি ভাল লাগিলে বাট
let's go guys ami ebar check out koru aru apnalokor pora decision lam kenuka ki koy apnaloke to let's go guys ita ami loi jaisu khusik actually amar rhino bhitorte ase ulwa nai to heitu karone ami talu jaisu khusik and guys aru actually itu juntu setup hoy itu setup to ami change korisu aru itu setup number 1 boli kobo pari aru ita apnaloke comment kori kena jana bolibo ki sound clear pai ase ki nai kor karone agor to fer ferai asile bird itu I guess fer ferai na thake actually moyo sound check korilu to moi better paisu actually to heitu karone moi itu লগা লৈছো সেটআপ 1 একচুয়ালি সেটআপ 2 টো মানে বেটার হয় বাট মোর লাগিছে কিতেবা উইন নয়েজ আহিব বুলি বাট ইটো আই গেস একদম উইন নয়েজ আহা নাই তো আপোনালোকে কমেন্ট কৰি কেনে নিশ্চয় জনক কিয় কাৰণে আমি এটা মটো ব্লকিং কৰি কেনে সেটআপ চেক কৰি কেনে গৈ আছো তো গাইস কমেন্ট কমেন্ট জলদি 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 এটা আপোনালোকে ৰাখা পাইছে মূল লগত এখন আছে কেটিএম একচুয়ালি এখন কেটিএম ৰাখা পাই আছে ডিউক আৰু গেম ডিউক 250 একচুয়ালি মই ভাবিছিল কি 390 লম বুলি বাট ইউজড সেকেন্ড হ্যান্ডত ইখন এখন পাইছো বেস্ট অপচন একচুয়ালি বেস্ট ডিলত পাইছো আৰু ওয়েল মেইনটেইন বাইক এইছাদে আপোনালোকে ৰাখা পাই আছে বাকি সব গ্রাফিক্স এণ্ড অল কৰা আছে আৰু এইছাদে ইভেন হেডলেম্প আপোনালোকে ৰাখা পাইছে যোনটো BS6 ৰ যদি আপোনালোকে 250 বুলি গম পায় এটা বস্তুতে গম পাব সিটো হ'ল TFT ডিসপ্লে একচুয়ালি ইখন ডিসপ্লেটো নাই তো সেইটো কাৰণে আপোনালোকে গম পাব বাকি এইছাদে আপোনালোকে ৰাখিছে ফুল মড কৰা গৈছে ফুল মডিফিকেশ্যন উইথ ৰেপ কৰা আছে আপোনাৰ এখন ৰেপো কৰোৱা আছে আৰু এখন একচুৱেলি ডিউক 250 হয় আৰু এইখিনি আপোনাৰ আপগ্ৰেড কৰা গৈছে একচুৱেলি সব BS6ৰ পাৰ্টছ লগোৱা গৈছে ফুললি আপগ্ৰেড আৰু লোডেড হয় আৰু এইখন মই এখন পাইছোঁ যোনখন ইউজ বাইক ছেকেণ্ড হেণ্ড বাইক বুলি ক'ব পাৰি ছেকেণ্ড হেণ্ড বাইক এখন মই ভাবি আছোঁ ল'ম বুলি একচুৱেলি আপোনালোকে জানে কি মই G900 চলাওঁ আৰু G900ৰ তুলনাত 390খন বেষ্ট হ'ব পাৱাৰ হিচাপে কিহৰ কাৰণে এক্সপালছখন আণ্ডাৰেটেড হৈ যায় ন আণ্ডাৰ পাৱাৰ হৈ যায় তো সেইটো কাৰণে মই ভাবি আছোঁ কি ইখন মেবি আমি চাওঁ ইয়াৰ পাৱাৰ কেনেকুৱা 250ৰ একচুৱেলি 390ৰ পাৱাৰটো জানো কি 390ৰ পাৱাৰ বহুত ধুনীয়া একচুৱেলি বহুতখন আমি ৰাইড কৰোঁ আৰু চেক আউট কৰোঁ কি ইখন ল'ব পাৰি কি নাই এণ্ড গাইজ ইভেন আই গেছ ইখন আমাৰ যোনখন 250 হয় সেইখন BS4 হয় কিন্তু আপগ্ৰেড কৰোৱা গৈছে বহুতখিনি বস্তু BS6ৰ লৈ জাষ্ট লাইক এক্সজষ্টো আই গেছ এণ্ড গাইজ এইচাইডে যোনটো এক্সজষ্টৰ চাউণ্ড পাই আছে সেইটো BS6ৰে হয় তো এতিয়া আমি পাৰফৰ্মেঞ্চ ৱাইজ চাওঁ কেনেকুৱা এইখন পাৱাৰ একচুৱেলি 250খনৰ একচুৱেলি দেখা পাইছে কি আমি 250 চলাইছোঁ বাট ফিলছ লাইক 390 একচুৱেলি পাৱাৰত আই ডণ্ট ন' কি পাৱাৰ কেনেকুৱা বাট এইচাইডে যদি আপুনি ক্লাছ চাই পূৰা ক্লাছটো চেঞ্জ হৈ আছে 390 ক্লাছ এইচাইডে ব্ৰেক লিভাৰ চাওক আপোনালোকে ব্ৰেক লিভাৰো আপোনাৰ পূৰা 390ৰ আৰু বাকী পাৰফৰ্মেঞ্চ ৱাইজটো এতিয়া বহুত বেছি স্মুথ পাই আছোঁ আৰু এতিয়া আমি গলিত চলাইছোঁ তো আমি ইমানখিনি পুল কৰিব নোৱাৰোঁ বাট আমি পুল কৰি কিনে চেক কৰিম কি আমাক যোনখিনি আমাক পাৱাৰ লাগে সেই পাৱাৰ পাম কি নাই একচুৱেলি সেইকাৰণে মই কে টি এম ভাবি আছোঁ আৰু একচুৱেলি মোৰ এটা প্লেনিং হৈ আছে এটা ৰাইডৰ 100 days ৰাইড কৰিম আমি 100 দিনৰ ৰাইড কৰিম একচুৱেলি যোনটো ৰাইড হ'ব সেইটো 100 days ৰাইড হ'ব মোক এখন অল্টাৰনেটিভ বাইক লাগে মই ছুপাৰ বাইকখনে দিয়ে মই 100 days মই ৰাইড কৰিব নোৱাৰোঁ কিহৰ কাৰণে বহুত বেছি এক্সপেঞ্চিভ হৈ যাব তো সেইটো কাৰণে মই ভাবি আছোঁ কি এখন 390 লওঁ আৰু 390 লৈ কিনে পূৰা 100 days ৰাইড আৰু এনেকুৱা এনেকুৱা জেগাত যাম গাইজ য'ত মানে আমাৰ যোনখন বাইক লৈ যাম সেইখনৰ মানে আমি মেকানিক পাই যাওঁ যেনেকৈ আমি এতিয়া যদি কাৱাছাকি যদি আমি 100 days ৰাইড কৰিব যাওঁ আৰু কিবা যদি ইছ্যু এটা আহি যায় আমি আকৌ টো কৰি কেনে পূৰা মানে চিটিৰ প্ৰপাৰ চিটিৰ য'ত য'ত শ্ব'ৰুম আছে তাতেহে লৈ যাব পাৰিম তো সেইটো কাৰণে গাইজ মই এখন এনেকুৱা বাইক চাইছোঁ য'ত মানে চব মেকানিকো এভেইলেবল হওক পাৰ্টছো এভেইলেবল হওক সেইকাৰণে মই ভাবি আছোঁ কি এখন ইউজ বাইক লৈ লওঁ নেকি কোনটো একচুৱেলি পাৰফৰ্মেঞ্চ 390টো একদমেই নোৱাৰে কিহৰ কাৰণে স্মুথনেছতটো আপগ্ৰেড কৰা হৈছে বাট ইঞ্জিনটো আপগ্ৰেড কৰোৱা নাই একচুৱেলি তো সেইকাৰণে আই গেছ 390 এখন মই বিচাৰোঁ নেকি বাট গাইজ ইখনো মানে বেয়া ডিল পোৱা নাই যোনটো মেইনটেইন ৱেল মেইনটেইন হৈ আছে তো তো গাইজ লেটছ চেক ইট আউট কি কৰিব পৰা যায় তো আৰু এটা পুল কৰি চাওঁ কোৱাইট গুড গাইজ বাট 390 তো লেটছ চেক ইট আউট গাইজ আপোনালোকে কিভাৱে কি 250 ইউজ লোৱা যায় নেকি আৰু আপোনালোকে কমেণ্ট কৰক 250 ইয়া 390 একচুৱেলি মই 390 বহুত চেক কৰিলোঁ কি আমি ইউজ ক'ৰবাত পাম নেকি বাট ক'তো পোৱা নাই এণ্ড গাইজ কোচ পানী গিলে কোচ খনাবি বাৰ্তা সেইকাৰণে আমি ছেকেণ্ড হেণ্ড বাইক চাই আছোঁ কিহৰ কাৰণে আমাক নতুন এখন 4x4 একচুৱেলি আমি ল'ব গৈ আছোঁ যোনখন জিমনি হয় তো সেইটো কাৰণে মই ভাবিছোঁ কি যদি ইখন আমি ব্ৰেণ্ড নিউ লৈ লওঁ একচুৱেলি 390 যদি ব্ৰেণ্ড নিউ লৈ লওঁ তেতিয়াহ'লে চাউমা আমি বেলেগ বাইক একদমেই ল'ব নোৱাৰোঁ বাইক গাড়ী ইভেন আমি এখন স্কুটাৰৰ লোন কৰিব নোৱাৰিম তো সেইকাৰণে মই ভাবিছোঁ কি এখন ছেকেণ্ড হেণ্ড লৈ লওঁ আৰু ছেকেণ্ড হেণ্ড লৈ যিহেতু মই 100 লৈ লওঁ আৰু ছেকেণ্ড হেণ্ড লৈ কেনে আমি যিহেতু 100 days কাৰণে এটা ৰাইডত ওলাই যাম তাৰপিছত 100 days পিছত আহি কেনে আমি এখন 4x4 গাড়ী আমি এখন গাড়ী
ডেলিভারি লম, তো সেইটো কারণে ভাবি আছো চলো গাইজ জি করো এখন সেকেন্ড হ্যান্ডে করো জলদি সে জলদি 250 হোক বা 390 হোক, বাট গাইজ মোর তো মন আছে 390 লব কারণে, লেট চেক ইট আউট কি আমি পাও কি নাই। দেখা পালে কি আম স্টিল কনফিউজ গাইজ, কিন্তু সেকেন্ড হ্যান্ড লম ফর শিওর, কিন্তু কনফিউজ এটা হয়ে আছে 250 মই এখন ওয়েল মেইনটেইন বেস্ট ডিলত পাই আছো, আর 390 তো ম্যাক্সিমামে নিবিকে, যার আছে সি তো নিবিকে, আর একচুয়ালি যোনে বিকিম বলে ভাবে তার ফাইন্যান্সিয়াল প্রবলেম থাকলে কোনোবা তার লগরে লয় লয়, বাকি যার ইঞ্জিন প্রবলেম থাকে সিহতে বিকিব খুঁজে, কিন্তু এনেকুৱা মই নিড বাইক ওয়েল মেইনটেইন বাইক হিটেল লয় 390 কারো তাতে পোৱা নাই, তো এটা 250 পাই আছো, আর এখনো আপনার এটা ভাবছে কি নিড এন্ড ক্লিন হয়ে আছে, ইভেন ওয়েল মেইনটেইন আপনার যেমনখিনি দেখা পাইছে, আর মানে চলাই কেনে নিজেও টেস্ট রাইড করে কেনে গম পালো, তো গাইজ কনফিউজ 250 ইয়া 390 বাট সেকেন্ড হ্যান্ড ফর শিওর, তো এইখানে আসলে আজি ব্লগ আহা উঠছো, ভিডিওটি চাই ভাল পালে, আর ভাল পালে যদি লাইক করব, আর কি করব লাগে সেটা আপনার কমেন্ট করক, নতুন গাইজ যদি সাবস্ক্রাইব করক, কেউ কারণে 200K আমার এখন বাইক ফর শিওর আই আছে, 390 হোক বা 250 হোক এটা মই কনফিউজ হয়েছো, বাকি আপনার কমেন্ট করে কেনে নিশ্চয় জানাক, চলো গাইজ এটা লো সাবস্ক্রাইব করা নাই যদি সাবস্ক্রাইব করে দিয়ক, বাই বাই, কিবা কবি হ্যাঁ এখন নক, চলো বাই বাই।